নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমাৰ পৰ্বতত আমি অসমৰ এনে এখন ঠাইৰ বিষয়ে অৱগত কৰিম যাক ভাৰতৰ চাহ নগৰী বুলি কোৱা হয়। এইখন ঠাইতে অসমৰ প্ৰথম ৰেল সেৱা আৰম্ভ হৈছিল। অসমৰ প্ৰথম চাহ বাগানো এইখন জিলাতে স্থাপিত হৈছিল। 600 বছৰীয়া আহোম ৰাজতন্ত্ৰৰ গৌৰৱৰ যাত্ৰা এই জিলাখনৰ পৰাই আৰম্ভ হৈছিল। অসমৰ লগতে উত্তৰ পূবৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয়ৰ লগতে চিকিৎসালয় এইখন ঠাইতে আৰম্ভ হৈছিল। এছিয়াৰ দ্বিতীয় বৃহত্তম দীতল সেতু তথা ভাৰতৰ দীৰ্ঘতম ৰেল সেতু এই জিলাতেই আছে। আজি আমি দেখুৱাবলৈ গৈ আছোঁ অসমৰ পূব প্ৰান্তত অৱস্থিত অসমৰ অন্যতম বৃহৎ চহৰ ডিব্ৰুগড়। তেতিয়াহ'লে দেৰি নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। উজনি অসমৰ ডিব্ৰুগড় নগৰ হৈছে যোগাযোগ, উদ্যোগ তথা স্বাস্থ্যসেৱাৰ কেন্দ্ৰ। অসমৰ অন্যতম বৃহৎ নগৰী ডিব্ৰুগড়ৰ জনসংখ্যা 13 লাখৰো অধিক। ধৰ্মৰ কথা ক'বলৈ যাওঁতে জিলাখনৰ প্ৰায় 90% লোক হিন্দু ধৰ্মী, 4.5% ইছলাম ধৰ্মী আৰু 5% খ্ৰীষ্ট ধৰ্মৰ লগতে অন্যান্য ধৰ্মাৱলম্বী। স্বাধীনতাৰ পাছতো ডিব্ৰুগড় স্বতন্ত্ৰ জিলা হিচাপে নাছিল। এই গোটেই জিলাখন লখিমপুৰ জিলাৰ অন্তৰ্গতহে আছিল। 1971 চনৰ 2 অক্টোবৰ দিনা ডিব্ৰুগড় জিলাক লখিমপুৰৰ পৰা পৃথক কৰি এক সম্পূৰ্ণ জিলাৰ মৰ্যাদা দিয়া হয়। এই জিলাখন উজনি অসমৰ এক ঔদ্যোগিক চহৰ হিচাপে জনা যায়। ডিব্ৰুগড় জিলাৰ ইতিহাস প্ৰায় 800 বছৰ আগৰ পৰাই আৰম্ভ হৈছিল। 1228 খ্ৰীষ্টাব্দত স্বৰ্গদেউ চুকাফাই ডিব্ৰুগড় জিলাৰ জয়পুৰৰ টিপামত প্ৰথম অস্থায়ী ৰাজধানী পাতি 600 বছৰীয়া আহোম ৰাজত্বৰ পাতনি মেলিছিল। প্ৰাচীন কালত এই জিলাখন চুতীয়া ৰাজ্যৰ অধীনত আছিল। 1522 চনত চুতীয়া আৰু আহোমৰ দিবাৰুমুখত যুদ্ধ হৈছিল আৰু দিবাৰু নৈৰ পাৰত এটা গড় আছিল। ডিব্ৰুগড় নামটো দিবাৰু নদীৰ ডিব্ৰু আৰু দিবাৰু নদীৰ পাৰত থকা গড়টোৰ পৰা ডিব্ৰু আৰু গড় সংলগ্ন হৈ ডিব্ৰুগড় নাম ললে বুলি কোৱা হয়। ইয়াৰ নামো সন্ধি অনুসৰি 1826 চনত যেতিয়া ব্ৰিটিছসকল অসমলৈ আহে তেতিয়া তেওঁলোকে উজনি অসমৰ ডিব্ৰুগড়ক প্ৰশাসনিক আৰু বাণিজ্যিক কেন্দ্ৰ হিচাপে বাছি লয়। ইয়াৰ পাছত ব্ৰিটিছসকলে অসমত চাহৰ উদ্ভাৱন কৰি 1835 চনত ডিব্ৰুগড়ৰ চাবুৱাত অসমৰ প্ৰথমখন চাহ বাগিচা প্ৰতিষ্ঠা কৰে। ব্ৰিটিছসকলে 1839 চনত দ্য আছাম টি কোম্পানী নামেৰে অসমত প্ৰথম চাহ কোম্পানী প্ৰতিষ্ঠা কৰিছিল। পাছলৈ ব্ৰিটিছসকলে অসমত চাহৰ লগতে কয়লাৰ পৰিবহণৰ বাবে জন বেৰী হোৱাইটৰ প্ৰচেষ্টাত গঠন হোৱা অসম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পানীয়ে অসমত প্ৰথম ৰেলপথ নিৰ্মাণ কৰিছিল। 1882 চনৰ 1 মে দিনা ডিব্ৰুগড় মোহনমুখৰ পৰা জয়পুৰলৈ প্ৰথমখন ৰেল চলিল আৰু 1883 চনৰ 16 জুলাইত ডিব্ৰুগড়ৰ পৰা মাকুমলৈ ৰেলৰ চলাচল আৰম্ভ হয়। সেই সূত্ৰেই অসমৰ পৰিবহণ ব্যৱস্থাত ৰেল পৰিবহণৰ সূত্ৰপাত প্ৰথম ডিব্ৰুগড়ৰ পৰাই আৰম্ভ হৈছিল। ছাৰ জন বেৰী হোৱাইট নামৰ এজন ব্ৰিটিছ সৈন্য বাহিনীৰ অৱসৰপ্ৰাপ্ত বিষয়াই তেওঁৰ জীৱনজোৰা উপাৰ্জনৰ 50,000 টকাৰ দান দি 1900 খ্ৰীষ্টাব্দত ডিব্ৰুগড়ত বেৰী হোৱাইট মেডিকেল স্কুল স্থাপন কৰে। ভাৰত স্বাধীনতাৰ বছৰটোত 1947 চনৰ 3 নৱেম্বৰত বেৰী হোৱাইট মেডিকেল স্কুলক উন্নীত কৰি অসম চিকিৎসা মহাবিদ্যালয়ৰ নামেৰে উদ্বোধন কৰা হয়। সেই অসম চিকিৎসা মহাবিদ্যালয় হ'ল অসম তথা উত্তৰ পূবৰ প্ৰথম চিকিৎসা মহাবিদ্যালয়। ভাৰতৰ চাহনগৰীৰূপে খ্যাত ডিব্ৰুগড় জিলাৰ লগতে উজনি অসমৰ যোৰহাট, শিৱসাগৰ আৰু তিনিচুকীয়া জিলাৰ পৰা সৰ্বাধিক চাহ উৎপাদন হয়, যিটো ভাৰতৰ মুঠ উৎপাদনৰ 50% উৎপাদন হয় বুলি জনা যায়। ডিব্ৰুগড় চহৰৰ চাৰিওকাষে থকা চাহ বাগিচাবোৰ চহৰখনৰ সৌন্দৰ্য বৰ্ধনৰ লগতে পৰ্যটককো আকৰ্ষিত কৰি আহিছে। ডিব্ৰুগড় জিলাত বহুতো ডাঙৰ হস্তী আৰু বিভূতিৰ জন্ম হৈছিল। অসমীয়া চলচ্চিত্ৰ জগতৰ খ্যাতনামা অভিনেতা বিজু ফুকনৰ জন্ম ডিব্ৰুগড়তেই হৈছিল। ইয়াৰ উপৰিও ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ভাৰতৰ 46তম মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ক্ৰমে যোগেন্দ্ৰ নাথ হাজৰিকা আৰু কেশৱ চন্দ্ৰ গগৈ, অভিনেত্ৰী মলয়া গোস্বামী, লেখক কবি নীলমণি ফুকনৰ লগতে আৰু বহুতো গণমান্য ব্যক্তিৰ জন্মস্থান এই ডিব্ৰুগড় জিলা। বন্ধু বান্ধৱীসকল, ডিব্ৰুগড়ৰ খাদ্যৰ আছে এটা সুকীয়া পৰিচয়। আপুনি যদি কেতিয়াবা ডিব্ৰুগড় আহে, তৃপ্তিৰে এসাঁজ খাবলৈ ডিব্ৰুগড়ত নাপাহৰিব। চুঙা গাহৰি, গাহৰি খৰিকাত দিয়া, হাঁহৰ মাংস, বইল মাছৰ বিভিন্ন সম্বাদু আঞ্জা, টোপোলা ভাত, পানী টেঙা, বইল মুৰ্গীৰ মাংসৰ আঞ্জা, পাতত দিয়া মাছ, চুঙাত দিয়া মুৰ্গী, বিভিন্ন থলুৱা উপকৰণ দি বনোৱা মাংসৰ চালাডৰ লগতে খাৰ টেঙাৰ বিভিন্ন ব্যঞ্জনৰ সোৱাদ আপুনি ল'ব পাৰে। বন্ধু বান্ধৱীসকল, প্ৰাকৃতিক সৌন্দৰ্যৰ গৰিমাৰে ডিব্ৰুগড়ত আছে এনে বহু ঠাই য'ত আপুনি সময় অতিবাহিত কৰিব পাৰিব। ডিব্ৰুগড় জিলাৰ দক্ষিণ পূবত থকা নাহৰকটীয়া পৰ্যটন ক্ষেত্ৰত অতিকৈ চহকী। নাহৰকটীয়াৰ অন্তৰ্গত অসম অৰুণাচল সীমান্তৰ বহিদেহিং নদীৰ পাৰত অৱস্থিত ঐতিহাসিক ঠাই জয়পুৰ
আহোম বুৰঞ্জীৰ বহু ঐতিহাসিক সাক্ষী বহন কৰা জয়পুৰৰ টিপামত আছে পূব এমাজন ৰূপে খ্যাত দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান অসমৰ একমাত্ৰ বৰ্ষাৰণ্য হিচাপে খ্যাত ইয়াত আছে বহুতো দুৰ্লভ প্ৰজাতিৰ অৰ্কিড এই ৰাষ্ট্ৰীয় উদ্যানক বিস্তৃত তথা ঘন বনাঞ্চলৰ বাবে পূৰ্বৰ এমাজন বুলি কোৱা হয় ইয়াৰ লগতে ইয়াত অনুষ্ঠিত হোৱা দিহিং পাটকাই বৰ্ষাৰণ্য উৎসৱে দেশ বিদেশৰ পৰ্যটকক আকৰ্ষিত কৰে ডিব্ৰুগড় জিলাৰ নাহৰকটীয়াত থকা নামফাকে বুদ্ধ বিহাৰটো অসমৰ ভিতৰতে এটা পুৰণি বুদ্ধ বিহাৰ মূল মন্দিৰত থকা মূৰ্তিটো সোণৰে নিৰ্মিত এই নামফাকে গাঁৱত প্ৰায় 150টা টাইফাকে পৰিয়ালে বাস কৰে তেওঁলোক মূলত বুদ্ধ ধৰ্মাৱলম্বী ডিব্ৰুগড় চহৰৰ পৰ্যটনৰ অন্য এক আকৰ্ষণ হ'ল নাহৰকটীয়াত থকা মেৰবিল পৰিৱেশ পৰ্যটন প্ৰকল্প 1533 বিঘা মাটিৰে আগুৰা চাচনি মেৰবিল পৰ্যটন প্ৰকল্পত 600 বিঘা পানী অংশ আৰু 933 বিঘা মাটিৰ অংশ আছে য'ত 200বিধ দেশী বিদেশী চৰাইৰ প্ৰজাতিৰ বিচৰণস্থল লগতে 250বিধ বিভিন্ন প্ৰজাতিৰ উদ্ভিদ আছে ডিব্ৰুগড় জিলাৰ 70 কিলোমিটাৰ নিলগত অৱস্থিত ঔদ্যোগিক চহৰ নামৰূপ নামৰূপ সাৰ কাৰখানা তাপ বিদ্যুৎ কেন্দ্ৰ অসম পেট্ৰকেমিকেলছ লিমিটেড কেন্দ্ৰ কৰি গঢ়ি উঠা উদ্যোগ নগৰী নামৰূপত অৱস্থিত এক মনোমোহা অঞ্চল দিল্লীঘাট দিল্লী নদীক কেন্দ্ৰ কৰি এই থানৰ নাম লৈছে দিল্লীঘাট এই নদীখনৰ পাৰতে আছে ঐতিহাসিক দিল্লীঘাট শিৱ মন্দিৰ এজোপা বৃহৎ আহত গছত অৱস্থিত শিৱ মন্দিৰটোৰ আছে এক জয়াল ইতিহাস এই নদীৰ পাৰত আছে ৰূপহী আইদেউ উদ্যান ইয়াৰ লগতে ইয়াত শিলঘাগৰি জলপ্ৰপাতো আছে এই জলপ্ৰপাতটিৰ চৌপাশে আছে ঐতিহাসিক লাহদৈগড় ধুদৰ আলি নাহৰ আলি কনচেং বৰপাত্ৰ গোহাঁইবাৰী ইত্যাদি অলেক প্ৰাচীন কীৰ্তিচিহ্ন ডিব্ৰুগড় জিলাৰ হৃদপিণ্ডস্বৰূপ ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ আংশিক মাটিকালিৰ ওপৰত অৱস্থিত এই ৰাষ্ট্ৰীয় উদ্যানখন বিভিন্ন লুপ্তপ্ৰায় আৰু আপুৰুগীয়া জীৱকুলৰ বন্যভূমি এই উদ্যানখন আপুৰুগীয়া দেওহাঁহৰ লগতে লুপ্তপ্ৰায় শিহুৰ বাসস্থান এই উদ্যানখন হ'ল ভাৰতৰ একমাত্ৰ বনৰীয়া ঘূৰাপোৱা উদ্যান বিৰল প্ৰজাতিৰ লগতে 358টা প্ৰজাতিৰ পক্ষী এই উদ্যানত পোৱা গৈছে ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত আপুনি নাও যাত্ৰাৰ পৰা আৰম্ভ কৰি শিবিৰত নিশা কটাই বিভিন্ন দুঃসাহসিক কাৰ্যৰ অনুভৱৰ লাভ উঠাব পাৰে শ্ৰীক্ষেত্ৰধাম মহাপ্ৰভু জগন্নাথ মন্দিৰ ডিব্ৰুগড় চহৰত অৱস্থিত ভগৱান জগন্নাথৰ প্ৰতি সমৰ্পিত মন্দিৰ হিন্দু ধৰ্মৰ 4 ধামৰ অন্যতম উৰিষ্যাৰ পুৰীত অৱস্থিত শ্ৰী জগন্নাথ মন্দিৰক আৰ্হি হিচাপে 2014 চনত এই মন্দিৰ নিৰ্মাণ কৰা হৈছিল জগন্নাথ মন্দিৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উপাসনা থল ইয়ালৈ দৈনন্দিন বহু ভক্তৰ সমাগম হয় এই মন্দিৰৰ উচ্চতা 85 ফুট স্থাপত্য গাঁথনি অনুসৰি এই মন্দিৰটো পুৰীত অৱস্থিত ভাৰতীয় মূল জগন্নাথ মন্দিৰৰ দ্বিতীয় স্বৰূপ ডিব্ৰুগড় জিলাৰ বগীবিল নামৰ ঠাইত আছে এছিয়াৰ দ্বিতীয় বৃহত্তম দ্বিতল সেতু তথা ভাৰতৰ দীৰ্ঘতম ৰেল সেতু বগীবিল দলং ভাৰতৰ যিকোনো নদীৰ ওপৰত নিৰ্মিত দীৰ্ঘতম দ্বিতল দলংখনৰ মুঠ দৈৰ্ঘ্য 4.94 কিলোমিটাৰ 13 জানুৱাৰী 2023ত শুভাৰম্ভ হ'ল বিশ্বৰ আটাইতকৈ দীঘল নদী ভ্ৰমণৰ যাত্ৰা এম ভি গংগা বিলাস ক্ৰুজ হৈছে বিলাসী নৌকা বিহাৰ সেৱাৰ প্ৰথমখন ক্ৰুজ যি 32,000তকৈ অধিক দূৰত্ব অতিক্ৰম কৰি বাৰাণসীৰ পৰা ডিব্ৰুগড়লৈ আগমন হ'ব য'ত 5খন ৰাজ্য আৰু 27খন নদী এই যাত্ৰাত সংযোগ হ'ব সেই সূত্ৰে ডিব্ৰুগড়ে পাবলৈ গৈ আছে এক বিলাসীবহুল অত্যাধুনিক বিশ্বমানৰ নদী ক্ৰুজৰ অভিজ্ঞতা আশা কৰিছোঁ আপোনালোকে আমাৰ এই পৰ্বটো চাই ভাল পালে যদি আপোনালোকৰ মাজৰ কোনোবাই ডিব্ৰুগড়ৰ পৰা চাই আছে তেতিয়াহ'লে মোক কমেণ্ট নিশ্চয় কৰিব আৰু ডিব্ৰুগড়ৰ কোনটো কথা সকলোতকৈ ভাল লাগিল যদি আপুনি কেতিয়াবা ডিব্ৰুগড় গৈছে আপোনাৰ অভিজ্ঞতা কেনেকুৱা আমাক জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ